ভগৱানে কৈছে নিজক কেতিয়াও অকলশৰীয়া বুলি ভাবি নলবা সদায় সত্য পথত থকা তোমাৰ লগত আজীৱন মই থাকিম জীৱনলৈ ধুমুহা অহাটো খুবেই প্ৰয়োজন কাৰণ তেতিয়াহে গম পোৱা যায় কোন তোমাৰ হাতত খামুচি ধৰিব আৰু কোন এৰি যাব সময় পাৰ হৈ গ'লে মানুহে লাহে লাহে সকলো পাহৰি যায় কেতিয়াবা কেতিয়াবা মানুহে অকাৰণতে আপোনজনকো কন্দুৱাই থৈ যায় সম্পৰ্কৰে বান্ধ খোৱাৰ পাছতো কিছুমান আপোন মানুহ আঁতৰি যায় কিন্তু আমাৰ জীৱনলৈ এনেকুৱা কিছু লোকো আহে যাক কোনো সম্পৰ্কৰে নাবান্ধিলেও কেৱল ভাল লগা হৈ ৰৈ যায় মোক সৈন্য কৰি এৰি থৈ যোৱাজন নহয় জীৱনৰ শেষ মুহূৰ্তলৈ সংগ দিয়াজনকহে মোৰ প্ৰয়োজন জীৱনটো তোমাৰ গতিকে জীৱনটো তোমাৰ মতে সজোৱা পৰিস্থিতিৰ ওপৰত সকলো সময়তে জীৱনৰ নিয়ন্ত্ৰণ এৰি নিদিবা আনে তোমাক দেখি হিংসা কৰিলে কৰিবলৈ দিবা কাৰণ মানুহে হিংসা তেওঁকহে কৰে যাৰ ভাল গুণ থাকে কাৰোবাৰ হৃদয়ত আঘাত কৰি ক্ষমা বিচৰাটো সহজ কিন্তু নিজৰ হৃদয়ত আঘাত পোৱাৰ পাছত কাৰোবাক ক্ষমা কৰি দিয়াটোহে খুব কঠিন মানুহে মোৰ নামটো জানে কিন্তু মোৰ জীৱন কাহিনী নাজানে মানুহে মোক হাঁহি থকা দেখে কিন্তু অন্তৰত থকা দুখবোৰ নেদেখে সেয়ে আনে মোক লৈ কি ক'ব কি নক'ব সেইবোৰ কথা চিন্তা কৰি মিছাতে সময় নষ্ট নকৰোঁ নিজে যি ভাল বুলি ভাবিম তাকেই কৰিম মই হ'ব পাৰোঁ আনৰ বাবে বেয়া কিন্তু বিশ্বাস কৰা আনৰ দৰে স্বাৰ্থপৰ অথবা বেইমান মই নহয় দামী দামী কাপোৰ পিন্ধি সস্তীয়া চিন্তা কৰা মানুহতকৈ সস্তীয়া কাপোৰ পিন্ধি বহুমূলীয়া চিন্তা কৰা মানুহৰ মূল্য বহুত গুণেই বেছি এটা ভাল মনে এটা বেয়া জীৱনক সলনি কৰি দিব পাৰে কিন্তু এটা বেয়া মনে এটা ভাল জীৱনক ধ্বংস কৰি দিব পাৰে সেয়ে ধুনীয়া মানুহ নহয় ধুনীয়া মনৰ মানুহ বিচৰা প্ৰয়োজন পৃথিৱীত যদি দুখেই নাথাকিলহেঁতেন তেন্তে মানুহে সুখৰ সন্ধানো কৰি নুফুৰিল হয় আচলতে মানুহক সুখ বিচাৰিবলৈ দুখেই বাধ্য কৰায় প্ৰতিজন মানুহৰে এখন হৃদয় আছে যদি এই হৃদয়খন পৰিষ্কাৰ নহয় তেন্তে মানুহৰ জিলিকি থকা মুখখনো একো কামৰ নহয়